বৰ্তমান অসমত যে অৰাজকতা পৰিবেশে বিৰাজ কৰিছে, যে ভয়াবহ পৰিস্থিতিৰ সন্মুখীন হৈছে সমগ্ৰ অসমবাসী, আজি এগৰাকী নারী বা কিশোরী, যেহেতু আমি যদি দুই এদিনৰ কথাই কবলৈ যাওঁ, প্ৰতিদিনে যেহেতু এগৰাকী কিশোরী বা এগৰাকী নারী যেহেতু ৰাজপথত নিৰ্যাতিত হবলৈ হৈছে, যেহেতু শাৰীৰিক নিৰ্যাতনৰ বলি হৈছে, এই সমস্যাসমূহ সাধাৰণতে কেতিয়া অৱসান ঘটিব আৰু আগন্তুক যেহেতু বিজেপি চৰকাৰৰ ভৱিষ্যৎ কি, সেই সম্পৰ্কে আমি কথা পাতিম। তেওঁৰ সৈতে আমাৰ সৈতে উপস্থিত আছে জ্যোতিষশাস্ত্ৰবিদ পৰশমণি শৰ্মা ডাঙৰীয়া। হয়, পোনপ্ৰথমে আপোনাক নমস্কাৰ জনাইছোঁ। বৰ্তমান অসমত যি এক ভয়াৱহ পৰিস্থিতিৰ সন্মুখীন হৈছে সমগ্ৰ অসমবাসী, বা এগৰাকী কিশোরী বা এগৰাকী নারী যেহেতু ৰাজপথতে সুৰক্ষিত নহয়, যিহেতু শাৰীৰিক নিৰ্যাতনৰ বলি হৈছে, এই অৱসান কেতিয়া ঘটিব, এই সমস্যাসমূহৰ কেতিয়া অৱসান ঘটিব আৰু আগন্তুক বিজেপি চৰকাৰৰ ভৱিষ্যৎ কি, বা এই শৃংখল চলিহা বা হিমন্ত বিশ্ব শৰ্মাৰ কথা যদি ক'বলৈ যাওঁ, তেওঁলোক দুয়োৰে ৰাশিয়ে কি কয়, আপুনি কি জনাব? চাওক, যদি আমি হিমন্ত বিশ্ব শৰ্মাৰ কথাই ক'বলৈ যাওঁ, তেতিয়া তেওঁৰ একচুৱেলি ৰাশি হ'ল কৰ্কট ৰাশি। কৰ্কট ৰাশি বৰ্তমান শনি ধাইয়া চলি আছে, একে লাষ্ট ফেজত আছে, গতিকে অলপো তেওঁ ডিষ্টাৰ্বেঞ্চ পাব। যিহেতু হিমন্ত বিশ্ব শৰ্মাৰ কথা এইটো কাৰণে কৈছোঁ, তেখেতে আমাক গোটেই দেশ মানে ৰাজ্যখন লিড কৰি আছে, গতিকে লিডাৰশ্বিপৰ ওপৰত আমাৰ গোটেই কথাখিনি নিৰ্ভৰ কৰে। কিন্তু ইয়াৰ আগতে আমি এটা কথা ক'ব লাগিব যে গোটেই অসমখনত কিয় এনে পৰিস্থিতি হৈছে। অসম বুলি নহয়, গোটেই যদি আমি বিশ্বৰ বিভিন্ন ঠাইত চাই, বিভিন্ন প্ৰাকৃতিক দুৰ্যোগো বা বিভিন্ন ধৰণৰ বস্তু হৈ আছে। ইয়াৰ কাৰণ হ'লে 2024 বৰ্ষত এড কৰে 2+0+2+4, ডেট মিনছ 8, শনিৰ বছৰ বুলি কোৱা হয়। আৰু এই মাহটো আছিল আগষ্ট মাহ, আগষ্ট মাহ নাম্বাৰ 8 যায়, মানে ছাপ'জ আমি চিৰিয়েলি যদি চাই 8 আহে, গতিকে 8 আৰু 8 কম্বিনেশ্যন ইমান বেছি ভাল নহয়, য'ত এই ধৰণৰ অসুবিধাবিলাক হয়। তো এই ধৰণৰ বস্তুবিলাক সমস্যাবিলাক চলি থাকিব, নৱেম্বৰ 15 তাৰিখলৈকে এই ধৰণৰ সমস্যা অলপ চলিব, অক্টোবৰৰ পৰা লাহে লাহে কমিব আৰু নৱেম্বৰ 15 তাৰিখে এইখিনি নাইকিয়া হ'ব। কাৰণ ইয়াৰ বিভিন্ন গ্ৰহৰো কিছুমান ট্ৰেঞ্জিটৰ সময় চলে, গতিকে এইখিনি সময়ত ডিষ্টাৰ্বেঞ্চ হয়। কিন্তু আগতেও এনেকুৱা ধৰণৰ সমস্যা হয়, কিন্তু এই ধৰণৰ প্ৰসাৰ প্ৰচাৰটো নহয় কিছুমান ক্ষেত্ৰত। এইখিনি ক্ষেত্ৰত এইকাৰণে হৈছে, কাৰণ এই নিগেটিভ যিবিলাক নিউজ হৈছে, এই নিগেটিভ সময়খিনিত লিডাৰশ্বিপৰ যেতিয়া নিগেটিভ থাকে, তেওঁ পটককৈ বাঢ়ি যায় আৰু বাক্যৰ ইয়াত খেলি মেলি হ'ব। চ' আজি আমি চাব, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই লাষ্ট কেইদিনমানৰ পৰা তেওঁ কিছুমান সৰু সৰু কথাত তেওঁ ষ্টেটমেণ্টবিলাক এনেকুৱা দিয়ে যে দেখা লাগিছে তেওঁ বহুত মানে প্ৰধান মুখ্যমন্ত্ৰীয়ে কৈ থকা নাই, কোনো সাধাৰণ মানুহে কৈ আছে। এই ধৰণৰ বাক্যত যিখিনি মানে চঞ্চলামী আহিছে, এইখিনি আমাৰ বৰ্তমান ৰাহু শনি কেতুৰ এই দৃষ্টিবিলাকৰ কাৰণে হৈ আছে।